দৰাখন মাৰি দিয়াচোন দৰাখন মাৰি দিয়ে এই আহি গ'ল অঁ আহিছেতো পিংকু চা আকৌ অ' সঁচাকৈ ইয়াত দেখিছে দে ধুনীয়া লাগিছে আৰু আজি বাৰ্থডে' বুলি নটৰাজৰ ওচৰত ধুনীয়াকৈ চাকি এগছ জ্বলাওঁ বুলি আৰু মিঠাতেল ইয়াতে বাকি মেলি লৈছোঁ ধুনীয়াকৈ চকু মেলি চাব আৰু ভগৱানে যাতে

হেল্ল' গাই যে কি খবৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মই দীপজ্যোতিয়ে মোৰ আন এটা ভিডিঅ' লৈ আপোনালোকক প্ৰথমতে স্বাগতম জনাইছোঁ আজি আমাৰ কলিয়াবৰত দ্বিতীয় নিশা আৰু দ্বিতীয় নিশাৰ নাট হ'ল মহাৰাণৰ বলীয়া ঘোঁৰা আজি কাপা ধুলোঁ সোনকালে ধুই এতিয়া বোলো পিংকো মই হৰেণ যাওঁ গেছ ভৰাবৰ কাৰণে যিহেতু মই কালি বেলেগ এটা ঘৰ দেখাইছিলোঁ বেলেগ মানে ঘৰ মই কালি দেখি দেখুৱাইছিলোঁ মোৰ দুৰ্গা মন্দিৰত বুলি কিন্তু ৰুমটো তাৰপৰা চেঞ্জ কৰিম চেঞ্জ কৰি আহি এইখন ঘৰত আছোঁ এইখন ঘৰত পিংকু মই আৰু হৰেণ আছোঁ আৰু সেইখন ঘৰত আছে আমাৰ প্ৰিয়ংকা বা আৰু সিহঁতৰ এতিয়া গেছটো হ'লে শেষ হ'ল সেইকাৰণে বোলো ওলাই যাওঁ গেছটো বা ক'ৰবাত পাওঁ ভৰাবৰ কাৰণে যাওঁ তাৰ পৰা গুচি আহিলোঁ এটা কাৰণ হ'ল মানে মোৰ ৰুমটো খুলি দিয়া বহুত দেৰি হ'ল চাফিটো কোনোবাই লৈ গৈছিলে সেইকাৰণে ৰখি ৰখি ইয়াতে ৰুম ফালি আছিলে কাৰণে ইয়াতে গুচি আহিলোঁ আৰু তালৈ নগ'লোগৈ আৰু যি কি নহওক বাৰ্থডেত মোৰ কাৰণে বাবুৱে কিবা গিফ্ট পঠাইছিলে মই আজি দেখাম আপোনালোকক কি দিছে আৰু যিহেতু এতিয়া আগতে গেছটো ভৰাই আনি লওঁ তাৰপিছত মই ভিডিঅ'টো দেখাই আছোঁ চাই থাকিব থথনি আহি মুৰলী এইটো থাকেনে আহিতেনে বুটলিমি আমি হয় আৰু আমি মানে য'তে আছোঁ ইহঁতৰ নাৰ্চাৰী আছে বহুত ডাঙৰ এৰিয়াটো মই দেখাম আহি পেলাই আগতে গেছটো ভৰাই নি লওঁ চাই থাকিব ভাল লাগিছে ন ভিডিঅ' বনাম আজি হাঁ ৰিলচ বনাব লাগে ইয়াতে নাৰ্চাৰীখন বহুত ডাঙৰ হয় ইয়াৰে আমি আছো ইয়াতে ইয়াত দেখিছে কলিয়াবৰ নাৰ্চাৰী লিখা আছে মানে মেইন হাইৱেটোৰ কাষতে আৰু আমাৰ হৰেন হয় কি খবৰ এতিয়া আমি ৰাতিপুৱা যাম হয় ভালে বৰ্তমান হয় আমি তিনিটা একেলগে আছো বিৰাট ভাল লাগিছে এইবাৰ সঁচাকৈ আৰু এইফালে আছে পিংকু পিংকু কি খবৰ

ত' এই বাছখনৰ চ'ত পাই গ'লোঁ সেইটো গেছটো লৈ লৈছোঁ এতিয়া আগতে ভৰাই ল'ম চাহ তাহ খালে নাই খালে খবৰ কেনে ঠিক আছে দে যাওঁ আৰু এইখন দোকানতে সেয়া গেছ ভৰাই লৈছোঁ যোৱাবাৰ নিচিনা নহ'লে হ'ল আকৌ আৰু ইয়াতে আহিছোঁ মাংস ল'বলৈ ব্ৰইলাৰ দুশ টকা কিলো লৈ লওঁ এক কিলো ফাইনেলি বজাৰৰ পৰা আহিলোঁ আহি পালোহি আমি ৰুমত আৰু ৰুমত পায়ে হৰেণক ভাত বনাব দিছোঁ ইফালে আমি পিংকু আৰু মই আহিছোঁ ইফালে শাক বুটলিব এই ইয়াতে পালেহে আছে দেখাইছোঁ ইয়াত মানে একদম এই বহুত জেগাই মানে গোটেই এৰিয়াটো চব এইখিনি ফুলৰ বাগান আছে এ বহুত মই দেখাম কেমেৰাটো বেক কৰি দেখাই আছোঁ চাই থাকোঁ তাতে প্ৰথম আগতে শাক বুটলি লওঁ এয়া দেখিছেনে ফুলৰ বাগান ইমান ধুনীয়া লাগিছে নহয় ইয়াতে ৰিলচ বনাব লাগিব আজি কিমান জেগাৰ মানে হেৰি কৰি থৈছে দেখিছেনে এই তালৈকে আছে সেইবোৰ চব বিক্ৰী কৰে সিহঁতে এইখিনি ইয়াত আছে চব এইবোৰ নিম পুলি কমলা টেঙা গছ হ'ব চাগে এইফালে নাৰিকল গছৰ পুলি আজি গোটেই দেখাই দিছোঁ এইখিনি দেখিছেনে ইমান ডাঙৰ এৰিয়াত একদম তাম হেৰি কৰিছে এইখিনি গোটেই হ'ল তামোলৰ পুলি এইবাৰ কি গছ নাজানো বাৰু দেখাই দিছো আৰু সকলোখিনিয়ে কামত লাগি আছে ৰাস্তালৈকে আছে বহুত দূৰলৈকে আছে বা কি বা ইমান ধুনীয়া লাগিছে ফুলবিলাক এৰিয়াটো মই নিজেই ঘূৰি শেষ কৰিব পৰা নাই ইমান ডাঙৰকৈ মানে হেৰি কৰিছে মোৰ ঘৰৰ ভিতৰতো আছে ইফালে আছে আমাৰ হৰেনে এতিয়া ভিতৰত কিবা কৰি আছে অ' এইখিনি আমাৰ শাক বুটলা হৈ গ'ল অলৰেডি তাৰপিছত এইফালে চয়াবিন ধৰে হেৰি কৰিম ধুনীয়াকৈ তিয়াই মেলি থৈছে আৰু এইফালে এই মাংস বনাবৰ কাৰণে ৰেডি কৰি আছে এই ত'ত কি বনাবি দে তই বনাই থাক মই ভিডিঅ' কৰি থাকিম আৰু বাৰ্থডে' বুলি বাবুৱে মোলৈ দুটামান গিফ্ট দি পঠাইছিল প্ৰথম গিফ্টটো হৈছে এইটো ভাল লাগিছেনে ধুনীয়া লাগিছে এইটো আৰু এপাত সাৰু দিছে এপাত মানে বাবুৰ মাকত যেতিয়া পুৰিত গৈছিলে ফুৰিৰ পৰা লৈ আহিছে মোৰ কাৰণে আৰু এটা নাই অনলাইনত গিফ্ট আনিছে এইটো কিবা মই খুলি চোৱাই নাই মোকো চাব দিয়া নাই আজি চাব দিছে মই চাম আৰু আপোনালোককো দেখাই আছোঁ হা প্ৰথমতে দিছে তাই আৰু কিবা কাভাৰ দিছে বাবুৱে ফালিব লাগিব এইটো কাব এটা আছে ইয়াতে কিবা কাগজ এখন লিখা আছে কাপটো কেনেকুৱা লাগিছে ধুনীয়া লাগিছে ব্লেক কালাৰ কাগজখনত এটা বস্তু আছে চাউল চুত কি আছে আপোনালোকে ধৰিব পাৰে নাই মই কৈ আছোঁ বাৰু ধুনীয়াকৈ ফটোখন ওলাইছেনে ওলাইছে ইয়াতে আছে কাপটো এইটো কাপটো দেখাইছে গৰম পানী দিয়াৰ লগে লগে কিবা ফটো আহিব যেতিয়া এইটো পূৰা গৰম হৈ যাব তেতিয়া সম্পূৰ্ণ ফটো ওলাব কাপটো এনেকুৱা দিছে কিন্তু কাপটোত অকণমান ধৰিব পৰা নাই কিবা ফটো আছে যদিও এতিয়ালৈকে মই মই নিজে ধৰিব পৰা নাই ইয়াতে দেখাইছে গৰম পানী দিলেহে বোলে এইটোত ধৰিব পাৰিব এতিয়া মই গৰম পানী দি চাম কেনেকুৱা হয় তাৰপৰা আপোনাৰ লগত দেখাম আৰু কালি মানে বৌ এজনীয়ে মোক বাৰ্থডে' বুলি পিঠা খোৱাৰ পৰা দি পেলাইছে এখন গামোচা আৰু এটা গেমজুটিৰ পঠাইছে ভাল লাগিছে মোৰ থেংক ইউ বহুত বহুত ধন্যবাদ জনালোঁ আৰু এতিয়া বিশেষকৈ মই এই কাগজখনৰ মতে এই কাপটোত হয় নে নহয় চাম এতিয়া পিংকুটোৱে গৰম পানী কয় মই কাপটোত বাকিবৰ কাৰণে পিংকুক এয়াই চাহ বনাব দিছোঁ চাহখিনি হ'লে মই কাপটোত বাকি দেখাম কেনেকুৱা হয় বা কি ফটো আছে মই এতিয়ালৈকে গম পোৱা নাই এই গৰম যিহেতু গৰম চাহ বুলিয়েই নহয় গৰম পানী হওক যি হওক দিলেই হ'ল খালি আৰু তথাপিতো তুমি চাহ বনাই আছ যেতিয়া মই চাহেই বাকী চাই থাকোঁ খালে হৰেনে পূৰা ৰঙা কৰি পেলাইছা আৰু আজি পিছি মাংস আজি খোৱাহে কথা আৰু পিংকুৱে ধুনীয়াকৈ চাহ বনাই আনিছে এতিয়া মই এই কাপটোত বাকী চাওঁ মানে সঁচা নে মিছা চাই লওঁ এইটোত তই বাকচোন ৰ ৰ ভৰ্তিকে দে দে আকৌ ইয়াৰ পৰা ওলটাই উলিয়াই দিম লাগিলে বচ বছ বছ হয়নে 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 কিবা অঁ ফটো আহিছেতো আহি আছে আহি আছে ৰ দৰাখন মাৰি দেচোন দৰাখন মাৰি দে এই আহি গ'ল অঁ আহিছেতো পিংগু চাহ আকৌ অ সঁচাকৈ এয়া দেখিছে দে ধুনীয়া লাগিছে হয় না কাপটো বগা হৈ থাকিলে চাওক না আৰু এইফালে কাপটো ঘূৰাই দিয়াচোন ঘূৰাই দে কাপটো তই ধৰচোন দেচোন ঘূৰা ৱা লাহে লাহে দে অ বাবুৱে এইটো তাই ক'ত মাথা মাৰিলে ইমান ধুনীয়াকৈ সঁচাকৈ ধুনীয়া লাগিছে হয় না ক'লা কাপটো বগা হৈ গুচি গ'ল ছ সঁচাকৈ ভাল লাগি যা সঁচাকৈ ধুনীয়া লাগিছে মোৰ বহুত ভাল লাগিছে আৰু এবাৰ ঘূৰাই দেচোন ইফালে ইফালে সিটো চাইডে সিটো চাইডে সিটো চাইডে এই এইটো চাইদ বঢ়িয়া হেপী বাৰ্থডে' গোসাঁই বুলি লিখা আছে চাই লওকচোন হেপী বাৰ্থডে' গোঁসাই মানে বাবুৱে মোক গোসাঁই বুলি মাতে যে সেইকাৰণে তাই এনেকৈ বনাইছে আপোনালোকে যদি ভাল লাগিছে কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিছে আজি মই প্ৰথম এইটো কাপতে চাহ খাইছোঁ কিন্তু এটা কথা কাপটো আকৌ যদি চাহখিনি ঠাণ্ডা হৈ যায় আকৌ আগৰ দৰে হৈ পৰিব মানে কাগজখনৰ মতে হয়নে নহয় মই আকৌ চাম পৰীক্ষা কৰি আৰু চাহখিনি খালোঁ খোৱাৰ পিছত এতিয়া দেখিছে কাপটো এই আকৌ ক'লা পৰিবলৈ ধৰিছে আৰু মানে কাপটো যিমান সময়লৈকে গৰম হৈ থাকিব ফটোখিনি ওলাই থাকিব আৰু যে কাপটো যিমানে ঠাণ্ডা হৈ হৈ গৈ থাকিব এই ক'লা পৰি পৰি আকৌ আগৰ দৰে হৈ পৰিব তাকে বহুত বহুত ভাল লাগিছে থেংক ইউ ছ' মাছ বাবু এইফালে কি বনাইছা আৰু মাংস ক'ত এইটো মাংস পূৰা ধুনীয়া লাগিছে বা কালাৰটো আৰু এইফালে কি বনালি আৰু ইয়াতে দালি অলৰেডি আমাৰ কমপ্লিট হৈ গ'ল আৰু ন খানা এনেকুৱা হৈছে কোৱা হ'ব খাই হয় নেকি থেংক ইউ দেই আৰু চ'লে যাবৰ কাৰণে বুলি সেয়া ৰেডি হ'লোঁ এফালে হৰেন টিপু তিনিওটা ৰেডি হৈছোঁ আৰু আৰু আজি গলিয়াবৰত কিমান দৰ্শক হয় মই সকলোখিনি দেখাম চাই থাকক ভিডিঅ'টো মই আৰু চ'লে বুলি খোজকাঢ়ি আহি আছোঁ ভাল লাগে কিবা এনেকুৱা সময়ত খোজকাঢ়িয়ে সেইকাৰণে আমি খোজকাঢ়িয়ে আহো আৰু এনেদৰে আহি আহি আহ পেণ্ডেল পালোহি মানুহ অলৰেডি সোমাইয়ে আছে বেল এটা দিছে যিহেতু এয়া দেখিছে দৰ্শকক মই দেখাই দিছোঁ কিছুমান ভাইৰ ৰখি আছে আহি পালোহি এয়া ধুনীয়াকৈ সেৱা এটা কৰি ক্ৰীণ ৰুমলৈ বুলি আহিছোঁ আৰু এয়াই হ'ল আমাৰ ক্ৰীণৰুমৰ পৰিৱেশ সীমন্ততা বহি আছে ইয়াতে চাই থাকক আহি পালোঁ যেতিয়া আগতে মেকআপ কৰি লওঁ তাৰপিছত দেখাই আছোঁ ভিডিঅ'টো মই ফাইনেলি নাটক শেষ কৰিলোঁ কৰি এতিয়া ৰুমলৈ বুলি যাব ওলাইছো আৰু দৰ্শক কিমান হৈছে মই সকলোখিনি দেখাই আছো চাই থাকিব আৰু আমি কালিলৈ গৈ আছো দৈগ্ৰুং ধলাগুৰি খেলপথাৰ গোলাঘাট ডিষ্ট্ৰিক্ট হয় তাতে যদি কোনোবা মোৰ ভিডিঅ' চোৱা মানুহ আছে আহিব আমাৰ নাটক উপভোগ কৰিবৰ কাৰণে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যদি ভিডিঅ'বোৰ ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলাইকণটো বজাই দিবলৈ নেপাহৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ পেজত চায় তেখেতসকলেও মোৰ পেজটো ফ'ল' কৰি দিবলৈ নাপাহৰিব ধন্যবাদ